অৱস্থা বহুত বেয়া পাহাৰৰ মাজত আইছো মায়ে বহুত ভয় খাইছে মোক গালি দি আছে ক'ত আনছো বোলে এইবিলাক এক্সপ্লোৰ কৰিব লাগে ন সদায় আমি টাউনত যাই থকা আজি আমি গাঁৱলীয়া পৰিৱেশত আহিছো যিটোত মানুহ নাহে চেলিব্ৰিটি পংকজ আহিছে ইয়াৰ ৰিক্সতে আহিছো আমি গাইজ হাতী চাতি নোলাই বুলি কৈছে পিছত যদি ওলাই তোক দিম কিন্তু ধুনীয়া নিজৰ চাগ এইটো ফাৰ্ষ্ট পিকনিক স্পট হয় আমি ছেকেণ্ডটোত যাম আকৌ আমি গাঁও এখন পালো মানে মাজে মাজে গাঁও আছে আৰু জংঘল এৰি এৰি এনেকে গাঁও পাই থাকিব ৱাটাৰফলছত গৈ আছো কেঁচা ৰাস্তা কিন্তু এয়া কেঁচা ৰাস্তা দি গৈ আছো একদম সৰু ৰাস্তা গাড়ী যায়নে নাই নাজানো আমি সোমাই দিছো চলোৱা মানুহ ডেঞ্জাৰ ৰাস্তা লৈ যাব পাৰ খোজকাঢ়ি যাম এতিয়া বাপৰে কেনেকুৱা বৰষুণ দিছে আজি আমি গৈ আছো এটা বঢ়িয়া জেগা এক্সপ্লোৰ কৰিবৰ কাৰণে হিডেন জেগা একদম হিডেন কৈ দিম আইনো এটা বঢ়িয়া জেগা এক্সপ্লোৰ কৰিম তো সেইকাৰণে গৈ আছো আপোনালোকক দেখাম ক'ত গৈ আছো আপোনালোকে নাজানে সেই জেগাটো বহুত চিক্ৰেট হয় আৰু মানুহো সেনেকে যাব নিদিয়ে তো আপোনালোকক দেখাম ক'ত গৈ আছো ভিডিঅ'টো চাব তেতিয়া গম পাব আৰু এইটো একো প্ৰমোশ্যন ভিডিঅ' নহয় তো আপোনালোকে চাব ধুনীয়া জেগাৰ কাৰণে আমি গৈ আছো আপোনালোকে চালে গম পাই যাব নমা ক'ত গৈ আছো আমি গৈ আছো সিক্ৰেট নকওঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো একদম ধুনীয়া এটা জেগা মানে আমি ভাল ভাল জেগাত যাওঁ আপোনালোকে জানে আপোনালোকে আমাৰ ভিডিঅ'টো চাবৰ কাৰণে নাপাহৰিব ভাল জেগা বুলি কৈছো বাট আমিও দেখা নাই গৈ পিনে যদি বেয়া হয় নাজানো আৰু সেইকাৰণে চাই থাকিব ভিডিঅ'টো তেতিয়া গম পাব এইফালে আমি পুৰা ফুল ফেমিলি আমি গৈ আছোঁ গড়ভাঙা লখৰাৰ পৰা মাত্ৰ 29 কিলোমিটাৰ বাট বহুত পাহাৰত উঠিব লাগে চ' সেইকাৰণে টাইম লাগে 1 ঘণ্টা 45 মিনিট 1 ঘণ্টা লাগি যায় বাৰু আৰু গড়ভাঙাত যোৱা দুটা ৰাস্তা আছে এটা বশিষ্ঠৰ পিনে আৰু এটা লখৰাৰ পিনে গ'লে মানে বশিষ্ঠৰ পিনে নাজানো বাট লখৰাৰ পিনে গ'লে আপোনালোকে পাৰ্মিশ্যন লৈ যাব লাগিব আমাৰ চিনাকি আছিল তো গ'লোঁ বাকী পাব্লিকক তেনেকৈ যাব নিদিয়ে চিনাকি থাকিলেহে যাব পাৰে কাৰণ বহুত ৰিক্সি হয় ইয়াত হাতী চাতিও ওলায় পটককৈ যদি হাতীও ওলায় কোনো ৰিক্স ল'ব নোৱাৰে ৰাস্তাও সৰু তাতে বৰষুণ দিলে আকৌ গছ চছ পৰি লেণ্ডশ্লাইডো হ'ব পাৰে ইয়াত আপোনালোকে নিজৰ ৰিক্সাত আহিব লাগিব আৰু বাকীটো ধুনীয়াই প্লেচটো ভালে ভালে গ'লেতো বঢ়িয়াই ইমান ধুনীয়া প্লেচ বাকী আপোনালোকে নিজৰ ৰিক্সাত আহিব লাগিব আৰু ৰাস্তাত এয়াই দিগদাৰী আছে দুখন গাড়ী একেলগে যাব নোৱাৰি এখন আহিলে এখন এনেকে পিছুৱাব লাগিব আমাৰখন বেক কৰি দি আছে বহুত সৰু ৰাস্তা ইমান ধুনীয়া জেগা আছে কি মজা ইয়াতে নুমিবৰ কাৰণে ভয় লাগে হাতী চাতি ওলাব পাৰে ন বিৰাট ধুনীয়া জেগা হয় চেগুন গছ নেকি এইবিলাক শাল গছ ইমান ধুনীয়া তাতে আপোনালোকে এনেকে আহি ঘৰটো পাব মানুহৰ গাঁৱৰ ভিতৰত এইবিলাক গাঁও এখন দেখা পাইছো মনটো ভাল লাগিছে গাঁওখন দেখা পাই নহ'লে ইমান জংঘলৰ মাজত একো নাই যেন লাগি আছে এখন গাঁও পাব ইয়াতে এনেকে দোকান চোকান এইবিলাক পাব আমি গৈ আছো এয়া চাওক কি ধুনীয়া জংঘলৰ মাজে মাজে এইফালে আমি অলপমান গাড়ীখন ৰখাইছো কাৰণ মোৰ লগৰ এটা এইখিনিতে মানে হেৰি এখন আছে মানে ধাবা খুলিছে আৰু সি আপোনালোকে ইয়াতে গ'লে খাব পাৰিব তাৰ তাত মাংস চাংস লৈ যাই বনাব পাৰিব বা আগতীয়াকৈ কণ্টেক্ট কৰিলে সি আনি পিনে বনাই দিব তো মই কণ্টেক্ট নম্বৰটো দি দিম আপোনালোকক বাকীটো এনেকৈ মানুহ নাযায় বাট কেতিয়াবা গ'লে কোনোবাই তাৰ লগত কণ্টেক্ট কৰিব পাৰিব বাঁহৰ চুঙাত খানা বনাই আছে কি আছে ভিতৰত এই সবজি দিছে ভিতৰত দিম তাৰ মানে ভিতৰত সোমাই দিলে সেইখিনি চোৱা বেঙেনা চেঙেনা সোমাই দিছো চাইলো এইফালে বনাই আছে বা নিজৰা পানী ন এয়া চাফা পানী ন এইবিলাক চা বাঁহৰ চুঙাত ভাত বনাই আছে চব্জি কেনেকে চব্জি বনাইছে বাঁহৰ মাইনো ইয়াৰ ৰিক্সতে আহিছো আমি গাইজ হাতী চাতি নোলাই বুলি কৈছে পিছত যদি ওলাই তোক দিম কিন্তু মজাৰ এই জেগাটো আহিয়ে ভাল লাগিছে এইখিনি মই ভাবছো কোনে মাতিছে দেখছো মই বেলেগ বুলি ভাবছো মজা হয় প্লেচটো আকৌ আমি গাঁও এখন পালো মানে মাজে মাজে গাঁও আছে আৰু জংঘল এৰি এৰি এনেকে গাঁও পাই থাকিব আমি পুৰা এক্সপ্লোৰ কৰি গৈ আছো আপোনালোকে চাই থাকিব এয়া দোকান চোকান আছে পিকনিক প্লেচ তাক কিমান ধুনীয়া ইয়াতে মানুহবিলাকে পিকনিক খাব আহে ধুনীয়া নিজৰ চাওক এইটো ফাৰ্ষ্ট পিকনিক স্পট হয় আমি ছেকেণ্ডটোত যাম এইটোত মানে নমিব নোৱাৰি
এইটো হৈছে সেকেন্ড পিকনিক স্পট আৰু এইফালে আপোনালোকে এনেকৈ কাৰ চেণ্টাৰ আছে সোমাই যাব লাগিব ভিতৰৰ পিনে ৱাটাৰফলছত গৈ আছো কেঁচা ৰাস্তা কিন্তু এয়া কেঁচা ৰাস্তা দি গৈ আছো একদম সৰু ৰাস্তা গাড়ী যায় নে নাই নাজানো আমি সোমাই দিছো ধাক্কা লাগা চলোৱা মানুহতে চিন্তা কৰা নাই বহা মানুহে চিন্তা কৰি আছে মোৰ ভয় লাগে না দেখাইছো তো এইটো চলোৱা মানুহটো আমাৰ একদম চলো মানে ঠিক আছে পুৰা হাৰিত লৈ যাব এতিয়া আমি এক্সপাৰ্ট ড্ৰাইভাৰ লৈ আহিছো নহয় আৰু যে পানী খুৱাই দিয়ে হেৰি পঠি মাৰি আছে এই পামেই আৰু আমি সেয়া চাব গৈছে গাড়ী যাবনে নাই ই এখন লৈ যাব ৰ আকৌ যেনে এয়া নিজৰা ঝৰ্ণা যাবনে নাই ইয়ে বহুত আমি ৰাস্তাত আহি ফচি গ'লো গাইজ গাড়ীখন নাযায় আৰু এইফালে আগত ৰাস্তা কেনেকুৱা যে সেইকাৰণে কিবাকে আহিলো আমি এই ৰাস্তাৰে এতিয়া খোজকাঢ়ি যাম বুলি ভাবিছো এইখিনি তাইক ধৰ মায়ে বেয়া ভয় খাইছে কিন্তু জেগাত লৈছ আমি কিবাকে পালো ইমান বেয়া ৰাস্তাৰে কিবাকে ৰিক্স লৈ আহিছো আপোনালোকে গাড়ীটো ৰাস্তাতে থৈ আহিব দেই হাজবেণ্ডে এক্সপাৰ্ট কাৰণে পাৰিছে বহুত সৰু ৰাস্তা এটা গাড়ী আহিলে এটা যাব নোৱাৰে আৰু এয়া ৰাস্তা দেখিছেনে তো সেইকাৰণে আমি অকণমান খোজকাঢ়ি গৈ আছো গাড়ীখন থৈ দিব ইয়াতে আধাতে এই ৰাস্তাৰ অৱস্থা বহুত বেয়া পাহাৰৰ মাজত আহিছো মায়ে বহুত ভয় খাইছে মোক গালি দি আছে ক'ত আনিছো বোলে এইবিলাক এক্সপ্ল'ৰ কৰিব লাগে ন সদায় আমি টাউনত যাই থাকোঁ আজি আমি গাঁৱলীয়া পৰিৱেশত আহিছোঁ যিটোত মানুহ নাহে মাহঁতে আহি আছে চলি লৈ জংঘলত একেবাৰে ঘূৰি ফুৰিছো মা গৰম আৰু এইপিনে আমি নিজৰটো পাম আৰু ইয়াতে আপোনালোকে গাড়ী চাড়ী থৈ যাব পাৰিব ইফালে খেতি চেতি আছে চাগে সেই নিজৰৰ চাউণ্ড আহি আছে পাৰ্কিং কৰিলে আমি এতিয়া খোজকাঢ়ি গৈছোঁ পালোৱে আৰু অকণমান খোজকাঢ়িলে হৈ যাব পাই গ'লোঁ আমি বঢ়িয়া জেগা ফুড আনিব পাহৰি গ'লো গাইজ কি হ'ব এতিয়া মই বেগটোৱে থৈ আহিছোঁ বেগটোৱে আনিব পাহৰি গ'লো মই মোৰ কাপোৰৰ বেগটো কি হ'ব এতিয়া মই ইমান ধুনীয়া কাপোৰ তহঁতৰ কাৰণে আহিছে তহঁতক জল্দি কৰ কথা মই বেগটোৱে আনিব পাহৰিলোঁ মই কাপোৰ কেনেকৈ চেঞ্জ কৰিম প্ৰাঞ্চিৰো কাপোৰ মাইনুৰ কি মাইনুৰ কাপোৰ হ'ব নেকি এক্সপ্ল'ৰ কৰিব আহি মই কাপোৰ আনিবই পাহৰি গ'লোঁ তথাপি নামিম মই ওপৰত পিকনিকো খাব পাৰিছা মানুহ এয়া নিজৰা পানীটো অলপ কিন্তু লেতেৰা টাইপ কালাৰটো মায়ে নুমিয়ে গ'ল আৰু থাকিবই নোৱাৰিলে চবে গা ধুইছে আৰু এইয়া প্ৰাঞ্চি আৰু হাজবেণ্ড সেয়া ৰিজু নাজানে নেকি পানী চবেই কমেণ্ট দি থাকে ৰিজুক কিয় লৈ নাযায় কালিও দিছে কমেণ্ট মুভি চাব যাওঁতে ৰিজুক কিয় লৈ অহা নাই বুলি এইবিলাক বালিৰ কাৰণে অলপ পানীটো লেতেৰা হয় বালি আছে যে তৃষাইও এনজয় কৰিছে ইয়াত নাই বালি আছে কৈ আছো শিলটো এৰি ফালে বালি পাবি তাতে ধৰি ফালে আনা পাইছনে নাই বালি পাগল নেকি তই শিলটোৰ পৰা আগুৱাই দে ভৰিটো এই চাংঘৰ পাই যাব ইয়াতে আহি পেলাই কিছুমানে লৈও আহিছে বনাই ইয়াতে বহি পেলাই খাব পাৰিব চাংঘৰ আছে এইবিলাক চাংঘৰ পানীটো খালি অলপ লেতেৰা মানে কালাৰটো এনেকুৱা আগতো চাংঘৰ আছে ন এইটোৱে আৰু ইয়াতে পুৰা এনজয় কৰিব পাৰিব চাক লোকেল চুইমিং পুলত চাক এয়া
বহুত দিন পিছত দেখিলে এইটো কি কয় জানে লাজুকী লতা এনেকে চুই দিলে মূৰ্জি যাই আছে এইয়া প্ৰান্সি এটা বস্তু চোৱা চোৱা নাইকিয়া হৈ যায় ইয়া সৰু হৈ গ'ল ব'লা আমাৰ হৈ গ'ল চুইমিং যাওঁ আৰু এতিয়া গৈ আছোঁ এতিয়া ৰিটাৰ্ণ আমাৰ খোৱা জেগালৈ সেই পংকজক দি থৈ আহিছিলোঁ যে খানাখিনি সি বনাই ৰেডি কৰি থৈছে চাগে তাত গৈ আছোঁ এতিয়া কেনেকুৱা লাগিল বঢ়িয়া একদম মস্তি কেনেকুৱা লাগিল ৰিভিউ মেম কেনেকুৱা লাগিল মানে ইমান নেচাৰেল জেগাত আছে ভালে লাগিছে বাট পানীটো লেতেৰা মানে বেচেলাৰৰ কাৰণে ঠিক আছে ফেমিলি লৈ অহা জেগা ইমান এটা চেফ নহয় মোৰ হিচাপত পানীটো মানে সেয়া আৰু লেতেৰা পানী আহি পিনে এতিয়া আহিবলৈ এয়া পংকজ আমাৰ পংকজৰ এইটো তোৰ কি ধাবা নেকি ধাবা পংকজৰ ধাবাত আহিছো ইয়াৰে মাজতে এই গড়ভঙাৰ মাজতে তাৰ ধাবাখন আপোনালোকে আহিলে আগতীয়াকৈ কণ্টেক্ট কৰিব বনাই চনাই দিব আৰু নহ'লে আপোনালোকে নিজে লৈও আহিব পাৰে মাংস চাংস সি বনাই দিব নাম্বাৰটো দিয়া আছে দেই কি ফ্ৰেন্সি চিকেন ভাত খাব বোলে গোন্ধ হৈছে এয়া ইমান ধুনীয়া জংঘলৰ মাজত এনেকুৱা ক'ত পাব ভাল লাগছে ন এইখিনি বিৰাট ধুনীয়া লাগিছে পুৰা জংঘল চব পিনে আৰু ইয়াতে আপোনালোকে এনেকে বহা জেগা পাই যাব মোৰ লগৰে ফ্ৰেণ্ড হয় সি খুলিছে মানে পিছত আহিম বাৰু ভালকে খোলা নাই এতিয়াও বাকী আছে এতিয়া জাষ্ট আমি আজি সি মাতাৰ কাৰণে আহিলো এইটো কিটচেন এইটো তাৰ কিটচেন হয় ইফালে ইয়া সোলাৰ বাথৰুমো আছে ৰিজুক চাক ৰিজুক এয়া চলিৰ লগত বেচেৰি পাৰা নাই আৰু ডাইৰেক্ট সেইকাৰণে লৈ লৈছে বুকুচাত সিহঁতৰ ভাত আহি গ'ল চিকেন আহি গ'ল এতিয়া সিহঁতক খুৱাই লওঁ তাৰপিছত আমি খাম এয়া প্ৰান্সিহঁতক ভাত খুৱাই আছো এতিয়া তাৰপিছত আমি খাম নামা ৰিলছ বনোৱাত বিজি আমাৰ মায়ে আৰু বোলে ভালো লগা নাই আহিফালে বহুত লেকচাৰ দিয়ে মায়ে আহি ফালে কৈছে ক'ত লৈ আহিছো আমাক আৰু আহি ফালে এতিয়া মানে এইখিনি ভাল লাগিছে ৰিলছ বনাই আছে তেতিয়াৰ পৰা হোৱাই নাই ভাল লগা নাই এইটো পংকজে আজি ৰান্ধনি চিকেন বনাইছে মায়ে যে মানুহ আৰু আমি খাই আছো এতিয়া চিকেন ভাত ঐ তই বইল বনাইছ নেকি ৰে ভাল লাগছে বইল নহয় একদম লেটেষ্ট লাগছে দেই ভাল লাগছে ইমান মছলা চছলা নাই টেষ্টি ঘৰলো সঁচা ধুনীয়া হৈছে দেই থেংক ইউ আমি গৈ আছো অলপমান আৰু ৰাস্তা চাবৰ কাৰণে গাড়ী নাযায় কাৰণে স্কুটিত গৈ আছো কি ধুনীয়া ৰাস্তা দেখাবলৈ গৈ আছে আমাৰ ৰাস্তা এইটো হৈছে মেঘালয়ৰ ৰাস্তা মেঘালয়ৰ আমি আহিছিলো গুৱাহাটীৰ ৰাস্তা দি মানে অসমৰ ৰাস্তা দি আৰু এইটো মেঘালয়ৰ ৰাস্তা মানে দুটা ৰাস্তা আছে অকণমান দেখাই দিলো সেইকাৰণে মেঘালয়ৰ ৰাস্তাটো কিমান ডাঙৰ চাওক আমাৰ গুৱাহাটী মানে অসমৰটো কিবা ডেঞ্জাৰ টাইপ লাগে আৰু জংঘলৰ মাজত বাট এইটো ডেঞ্জাৰ নালাগে চাৰ্চো আছে ইয়াতে আছে ডেঞ্জাৰ ৰাস্তাত লৈ যাব পাৰ মই খোজকাঢ়ি যাম এতিয়া ইমান বেয়া ৰাস্তা খোজকাঢ়ি আহিছোঁ অকণমান বেয়া আছে বাকীখিনি বঢ়িয়া অকণমান এই জেগাটো যদি যাব পাৰে বনাই দিয়ে তাৰপিছত গাড়ী লৈ যাব পাৰিম এইটো ৰাস্তাৰে ই লৈ গৈছিল জেগা দেখাবৰ কাৰণে কি মজা বৰষুণ দিব এতিয়া আন্ধাৰ হৈ আহিছে পুৰা ইমান ধুনীয়া লাগিছে বতাহটো পুৰা ঠাণ্ডা ঠাণ্ডা বতাহ একদম মজা লাগিছে ৰে মজা পুৰা দিছে এয়া চাক ডাৱৰ কলা হৈ আহিছে নেচাৰেল হাৱা নেচাৰেল বতাহ নেচাৰেল বৰষুণ ও মাই গড গাড়ী এখন ফচি গ'লে চাক বাপৰে কেনেকুৱা বৰষুণ দিছে
ব'লক এতিয়া যাওঁ হাজবেণ্ডে আহি পেলাই বিৰাট ভাল পাইছে এনেহ'লে আমাক কৈ থাকে ব'লা যাওঁ যাওঁ আজি আমি কৈ আছোঁ ব'লক বুলি যাবই খোজা নাই ওলাই গ'লো বনৰে ধাবাৰ বাই বনৰে ধাবাৰ পৰা ওলালো বৰষুণো দিছে গৈ আছোঁ আৰু একো প্ৰব্লেম নহয় এতিয়া কি উঠাবা এইবোৰ পাইছে জানো বৰষুণটো উঠাইছোঁ আমি গাইজ বহুত ডেঞ্জাৰ ৰাস্তাৰ পৰা আহিলোঁ আৰু যি বৰষুণ দিছিল মানে এতিয়া ফাইনেলি পালোঁ আৰু কেনেকুৱা লাগিল এক্সপিৰিয়েঞ্চটো বহুত ধুনীয়া যাই বহুত ভাল লাগিল একদম এনজয় কৰিলোঁ মোৰ বহুত ভয় লাগিছিল মই হাতী চাতি ওলাই যদি আজি আৰু ৰিটাৰ্ণ হ'ব নোৱাৰিম আৰু বহুত ভয় লাগিছিল মই দেখুওৱা নাছিলোঁ আৰু গ'লোঁ হাতী চাতি ওলাব বুলি এতিয়া আহি পালোঁ ফাইনেলি পাই শান্তি লাগি গৈছে